Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru husto shoriror babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ আদিত্যম আৰু পূজাৰ বতৰত যদি যিকোনো ফেশ্বন টিপস আপুনি আদিত্যমৰ পৰা লবলৈ বিচাৰিছে তেনেহলে দেই নকৰিব হুনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও আদিত্যম আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছো ধন্যবাদ নিশ্চয় আপোনাৰ কালেকচন বিলাকৰ কথা আমি সদায় শুনি থাকো প্ৰথমতে জানিবলৈ বিচাৰিম পূজাৰ বতৰত কি কি নতুন কৰিছে বা কালেকচন এবাৰ অকণমান ফেশ্বন ট্ৰেণ্ডটো চেঞ্জ হৈছে এবাৰ গাৰ্লছৰ কাৰণে টিনেজৰ যিখিনি ছোৱালী আছে খুব ফেশ্বনেবল হয় আপোনালোকে জানে গতিকে এবাৰ ইন ফেশ্বনত খুব চুইট কালাৰবিলাক আমি ৰাখিছোঁ আৰু পূজা বুলি ক'লেতো ব্ৰাইট কালাৰ্ছ থাকে ৰেড এণ্ড গল্ডেনটো মানে থাকে আৰু স্পেচিয়েলি সেইটো কালাৰৰ ওপৰত কাম কৰা হয় এবাৰ স্পেচিয়েলি মই কাম কৰিছোঁ আপোনাৰ ধুতি শাৰীৰ ওপৰত এবাৰ অকণমান যিটো আমি মাৰাঠী ট্ৰেডিশ্যনেল ড্ৰেছৰ পৰা অকণমান ইনস্পায়াৰ হৈ পেলাই আমি কাম কৰিছিলোঁ ধুতি শাৰীৰ ওপৰত কাম কৰি আছোঁ এবাৰ মোৰ নতুন ডিজাইন ধুতি শাৰী আহিব পূজাৰ কাৰণে অলৰেডি মাৰ্কেটত এভেইলেবল হৈছে আৰু মই কাম কৰিছোঁ প্লাজো প্লাজোৰ লগত শ্বৰ্টছ টপৰ কাম কৰিছোঁ যোনে শাৰী বা লেহেংগাজ কেৰি কৰিব অকণমান আনকমফৰ্ট ফিল কৰে অসুবিধা পায় তেখেতসকলৰ কাৰণে আপোনাৰ নতুন লেহেংগা প্লাজো আছে এতিয়া নতুন এবাৰ নতুনকৈ ইন হৈছে লেহেংগা প্লাজো আছে তাৰ লগত শ্বৰ্টছ টপ আছে গতিকে তেনেকুৱা ধৰণৰ নতুন নতুন ডিজাইনছ এবাৰ মাৰ্কেটত আহিছে পূজাৰ কাৰণে নিশ্চয় আৰু পূজাৰ বতৰত মহিলাসকলে বা গৃহিণীসকলে নিশ্চয়কৈ শাৰী পিন্ধিবলৈ সকলোৱে বিচাৰে শাৰী এখন পিন্ধি পেলাই আপোনাৰ পূজা চাবলৈ যোৱাটোৰ আমেজটো খুব বেলেগ আৰু দেখাটো খুবেই দেখনীয়া হয় শাৰী এখন পিন্ধিলে গতিকে শাৰীত কেনেকুৱা কেনেকুৱা ধৰণৰ কালাৰবিলাক এইবাৰ ইন হৈছে চাওক পূজা বুলি ক'লে কিছুমান কালাৰ আমি চাই লওঁ যে ফেষ্টিভ ছিজনত ব্ৰাইট কালাৰ খুব ভাল লাগে কিন্তু সেই ধৰণে ধৰক সপ্তমী অষ্টমী নৱমী দশমী কালাৰ চেঞ্জবিলাক অকণমান বেলেগ হয় আমি সদায় বিচাৰোঁ যে সপ্তমীৰ দিনাখন অকণমান লাইট শ্বেডত যাওঁ অফ কালাৰত গ'লে খুব ভাল হয় কেতিয়াবা আপোনাৰ পাউডাৰ পিংকত যাব পাৰে বেবী পিংকত যাব পাৰে চি গ্ৰীণত যাব পাৰে খুব চুইট কালাৰ এটা যদি পিন্ধে আপুনি সপ্তমী ষ্টাৰ্ট কৰে অষ্টমীত তাতকৈ অকণমান এটা ডাৰ্ক শ্বেডত যাওক আপুনি নৱমীত তাতকৈ অকণ ডাৰ্ক একদম লাষ্ট ডে দশমীৰ দিনাখন আপুনি একদম ফাইনেল ডে আপুনি ৰেড এণ্ড গল্ডেন পিন্ধক বা তেনেকুৱা ৰয়েল ব্লু পিন্ধক পাৰ্পল এণ্ড গল্ডেন পিন্ধক তেনেকুৱা ধৰণৰ ব্ৰাইট কালাৰ্ছ পিন্ধিব পাৰে আৰু যেতিয়া আপুনি মাৰ ওচৰলৈ আপুনি দৰ্শনৰ কাৰণে যাব তেতিয়া আমি সদায় বিচাৰোঁ যে আপুনি চুইট কালাৰ একদম ছফ্ট কালাৰ এটা ছফ্ট এণ্ড চুইট কালাৰ এটা আপুনি ল'ব পাৰে তেতিয়া যদি আপুনি অকণমান হোৱাইটতো যায় অফ হোৱাইট বা মিল্কি হোৱাইট তেনেকুৱা হোৱাইটতো যায় আপোনাৰ হেয়াৰটো অকণমান ভিজা ভিজা হৈ থাকে যদি মানে সদ্যস্নাতা সুন্দৰী বুলি কোৱা হয় নাৰিকাৰো তেনেধৰণে যদি আপুনি দেৱী দৰ্শনৰ কাৰণে যায় খুব ধুনীয়া দেখে গতিকে যেতিয়া আপুনি দৰ্শনৰ কাৰণে যাব মই সদায় ক'ম যে মহিলাসকলক আপোনালোকে এটা চুইট কালাৰ পিন্ধক বা অফ হোৱাইটত বা অকণমান গল্ডেন যদি জৰীৰ কাম কৰা থাকে বৰ্ডাৰ এটা সৰুকৈ থাকে হোৱাইটৰ লগত তেনেকুৱাকৈ যাব পাৰে নিশ্চয় আৰু দিনৰ ভাগত বা ৰাতি লৈ পেলাই দুটা লৈ পেলাই দুটা সময়ত বেলেগ বেলেগ কালাৰ নিশ্চয়কৈ পৰিধান কৰিব পাৰে নহয় জানো গতিকে সেই কালাৰৰ বিষয়ে অকণমান জনাব যিহেতু পূজা বুলি ক'লে বহুত মানুহৰ ভিৰ হয় অজস্ৰ পূজাৰ দৰ্শনাৰ্থী থাকে মাৰ দৰ্শনাৰ্থী থাকে গতিকে ভিৰ যথেষ্ট হয় গতিকে দিনৰ ভাগত সদায় আমি লাইট কালাৰ এটা প্ৰিফাৰ কৰোঁ আৰু এনেকুৱা হ'ব লাগে দিনৰ কাপোৰটো হেভি হ'ব নালাগে যিহেতু পূজা বুলি ক'লে যথেষ্ট ভিৰ থাকে গতিকে গৰমো যথেষ্ট এইবাৰ গুৱাহাটীটো বেছি গতিকে অকণমান যদি লাইট সৰু কাম কৰা কিবা এটা গুণাৰ জৰী হ'লে খুব ভাল দেখে যিহেতু ফেষ্টিভ অকেজন পূজা বুলি কওঁতে অকণমান গৰ্জিয়াছ লুক এটাও প্ৰয়োজন হয় গতিকে যদি পাতল কাম পাতল কালাৰ এটাত পিন্ধে চুইট কালাৰ এতিয়া বহুত ইন হৈ আছে গতিকে লাইট য়েল্ল' পিন্ধিব পাৰে আপোনাৰ চি গ্ৰীণত একদম লাইট শ্বেডত যাব পাৰে পিচ কালাৰত যাব পাৰে দিনৰ ভাগত তেনেকুৱা কালাৰ গৈ ৰাতি আপোনাৰ নৰ্মেল কালাৰত যাব পাৰে ব্লু হওক গ্ৰীণ হওক তেনেকুৱাকৈ ধৰণে পিন্ধিব পাৰে আৰু কণ্ট্ৰাষ্টবিলাক এতিয়া ট্ৰেণ্ডত আছে যিসকলে কণ্ট্ৰাষ্ট কাপোৰ পিন্ধি ভাল পায় তেওঁলোকৰ কাৰণে কেনেকুৱা হ'ব কণ্ট্ৰাষ্ট কালাৰৰ টিপছবিলাক এতিয়া একদম ইনত আছে ব্লাউজ ফেশ্বন যদি আপুনি ব্লাউজটো অকণ হেভি কৰে আপোনাৰ শাৰীখন একদম চিম্পল চুইট হ'লেও খুব ভাল দেখে গতিকে এইবাৰ মই সকলোকে
কম যে আপোনালোকে ব্লাউজটো অকনমান মন দিয়ক, অকনমান ষ্টাইলিছ ব্লাউজ এটা পিন্ধক আৰু শাড়ীখন খুব চিম্পল পিন্ধক, তেতিয়া যিকোনো এটা কণ্ট্ৰাষ্টত ধৰক ডাৰ্ক কালাৰ এটা ব্লাউজটো পিন্ধিলে তাৰ লগত আপুনি চুইট কালাৰ এটা, এনি চুইট কালাৰ এটা কণ্ট্ৰাষ্ট কৰি পেলাই আপুনি তাৰ লগত যাব পাৰে। আৰু একদম ইনত আছে এতিয়া চেম কালাৰ ডাৰ্ক এণ্ড লাইট শ্বট আছে, আপুনি ৰাণী পিংকত বা যিটো আমি হট পিংক বুলি কওঁ সেই হট পিংকৰ এটা ব্লাউজ পিন্ধিলে আৰু পিংকৰ একদম লাইট শ্বেড এটা আপুনি শাড়ীখন পিন্ধিলে তেতিয়া খুব চুইট লাগে, খুব ধুনীয়া দেখি। আৰু লেহেঙ্গা চলিও নিশ্চয়কৈ পূজাৰ বতৰত ট্ৰেণ্ডত থাকে আৰু লাহেকৈ বিয়াৰ বতৰো সমাগত হৈছে, গতিকে লেহেঙ্গা চলিৰ বিষয়ে কি ক'ব আপুনি? চলি লেহেঙ্গা চলিটো ফেষ্টিভ অকেজনত খুব প্ৰিফাৰেবল হয়, আমি প্ৰিফাৰ কৰোঁ। আপুনি এইটো হৈছে নাইট ৱেৰ হয়, আপুনি যেতিয়া হেভি পাৰ্টি যাব বা ৰাতি পূজা চাব ওলাব লাইটত ওলাব তেতিয়া আপুনি খুব ধুনীয়া লেহেঙ্গা চলি এটা পিন্ধিব পাৰে। লেহেঙ্গা চলিটোৰ ক্ষেত্ৰত এনেধৰণে ক'ব বিচাৰিম, যদি আপোনাৰ লেহেঙ্গা চলিটো অকণমান আপোনাৰ লাইট ৱেইট হয়, ডিজাইনছটো অকণমান চিম্পল হয় তেতিয়া আপুনি দুপাট্টাটো হেভি লওক, তাৰ লগত আপুনি হেভি জুৱেলাৰি এটা পিন্ধিব পাৰে, ইয়াৰিং এটা বা আপুনি ফিংগাৰিং এটা তাৰ লগত হেভি হেভি। আমি কথা পাতিম এই বিষয়ে, জানিম, ফোন কল এটা আহিছে। হেল্ল' নমস্কাৰ, কোনে কৈছে? মই বৰপেটাৰ পৰা কৈছো, নীলাক্ষীয়ে। ক'ব, কি জানিবলৈ বিচাৰিছে? মই দেখাত অকণমান তাৰমানে শকত, কেনেকুৱা ধৰণৰ শাড়ী পিন্ধিলে ভাল লাগিব? বয়স কিমান আপোনাৰ? 28, শকত, গতিকে কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিলে ভাল লাগিব সেই বিষয়ে জানিবলৈ বিচাৰিছে, নিশ্চয় জনাম আপোনাক, কি ক'বা? প্ৰথমতে ধন্যবাদ জনাইছোঁ। আপুনি খুব লাইট কাম কৰক, লাইট ৱৰ্কৰ আপুনি শাড়ী পিন্ধক, চুইট কালাৰ পিন্ধক, পিচ কালাৰত আপুনি যাব পাৰে, আপুনি শ্ৰীগ্ৰীণত যাব পাৰে, তেনেকুৱা ধৰণে আপুনি শাড়ী পিন্ধক। আৰু আপুনি ব্লাউজটোত অলপ হেভি পিন্ধক যাতে আপোনাৰ বেকটো অলপ ডিপ কাটত থাকে, আৰু ব্লাউজটোৰ যদি শ্লিপছটো আপোনাৰ অকণমান এলবো লেংথ হয় তাতে যদি আপোনাৰ ৱৰ্ক থাকে তেতিয়া আপোনাক খুব ভাল দেখিব। আৰু যদি শাড়ীখন প্লেইন হয় তেতিয়া অকণমান যদি ফেটি লেডি হয়, অকণমান ফেটছ থাকে তেখেতসকলৰ, তেতিয়া যদি শাড়ীখনত ৱৰ্কটো কম থাকে তেতিয়া ভাল দেখে। গতিকে ব্লাউজটো হেভি কৰোঁ আৰু ব্লাউজটোৰ লেংথটো আপুনি অকণমান লেংথটো বঢ়াই দিব যাতে নৰ্মেলি আমাৰ 14 থাকে, 13.5 and 14, তেখেতে যদি 18 বা 19 পিন্ধে অকণমান চোলে টাইপ যদি অকণমান লেংথটো বঢ়াই দিয়ে তেতিয়া তেখেতৰ ফেটছটো কাভাৰ কৰি দিব তামি পাৰ্টটো, গতিকে তেখেতক ভাল দেখিব। নিশ্চয় আমিও কামনা কৰিছোঁ ভাল লেখক, সকলোৱে ভাল লেখাটো বিচাৰে। আৰু আমি লেহেঙ্গা চুলিৰ বিষয়ে কথা পাতি আছিলোঁ, তাৰ লগত কেনেকুৱা ইয়াৰিংস বা ফিংগাৰিংস কেনেকুৱা পিন্ধিব লাগে সেই বিষয়ে জানি। হয়, তাকে মই কৈ আছিলোঁ, যদি আপোনাৰ লেহেঙ্গাৰ চলিটো যদি অকণমান ৱৰ্কটো কম থাকে, চিম্পুলত হয় তেতিয়া তেখেতে যদি অকণমান দুপাট্টাটো হেভি লয়, খুব ভাল লাগিব, হেভি বৰ্ডৰ দুপাট্টাটো যদি লয়, আৰু তাৰ লগত মই আহোঁতে প্ৰিফাৰ কৰিম যে হেভি ইয়াৰিং আৰু ফিংগাৰিং তেখেতে ইউজ কৰিব পাৰে। আৰু যদি তাৰ উল্টাটো হয় যে খুব হেভি তেখেতে লেহেঙ্গা চলি এটা পিন্ধিছে, লেহেঙ্গাটো বা চলিটো হেভি হৈছে, তেতিয়া দুপাট্টাটো অকণমান চিম্পলত লওক আৰু তেতিয়া তেখেতে কোনো যদি জুৱেলাৰী নিপিন্ধে অকল খাৰু তেখেতে পিন্ধে তেতিয়া খুব চুইট লাগিব, আৰু অকণমানিকে বিন্দি এটা তেখেতে লগাব পাৰে। আৰু এবাৰ ফুজ ফেশ্বনত যিটো আউটফিট তেখেতসকলে কেৰি কৰিব তাৰ লগত হেয়াৰ ষ্টাইলটো খুব মেটাৰ কৰিব, গতিকে খুব ধুনীয়া যদি এটা হেয়াৰ ষ্টাইল তেখেতে লগত কেৰি কৰিব পাৰে তেতিয়া ড্ৰেছটো লুকটো আহিব আৰু অভাৰঅল লুকটো খুব ভাল দেখিব। নিশ্চয় অভাৰঅল গোটেইখিনি গেটআপটোৰ বিষয়ে আপুনি ক'লে, এইখিনিতে আৰু এটা কথা জানিবলৈ বিচাৰিম, যিসকল একেবাৰে ক্ষীণ আৰু যিসকল একেবাৰে শকত, এই দুটা বিভাগৰ মহিলা বা পুৰুষসকলে কেনেকুৱা কেনেকুৱা ধৰণৰ কালাৰবিলাক বা শ্বেডছবিলাক এভইড কৰিব লাগে? একচুৱেলি চাওক, এনেকুৱা বহুত কিবা কথা নাথাকে, আছে কেইটামান পাৰ্টিকুলাৰ কালাৰ থাকে, যেনে য়েল্ল'টোৱে অকণমান ফেটি দেখায় তেনেকুৱা ধৰণৰ থাকে, যেনেকৈ আপোনাৰ ডাৰ্ক ৰয়েল ব্লুটোৱে অকণমান মানুহ ক্ষীণ দেখায়, ব্লেকটোৱে ক্ষীণ দেখায়, তেনেকৈ আপোনাৰ ৰয়েল য়েল্ল'টো অকণমান শকত দেখায়, সেই তেনেকুৱা দুই এটা কালাৰ এভইড কৰিব পাৰে। আৰু মেইন কথাটো হৈছে যদি অকণমান বেছি ক্ষীণ হয় ষ্টাইলিঙত অকণমান গুৰুত্ব দিব লাগে, তেখেতে দুপাটৰ শ্বেপটো কেনেকৈ ল'ব, তেখেতে যদি অকণমান ক্ষীণ ছোৱালী হয়, মহিলাসকলৰ কথা ক'ব বিচাৰিছোঁ, যদি ক্ষীণ হয় তেতিয়া যদি দুপাটত অকণ মেলি পেলাই কাভাৰ আপ কৰি লয় তেতিয়া তেখেতক অকণমান শকত দেখা, আৰু ঠিক তেনেদৰে যদি অকণমান শকত হয় তেখেতে যদি নিজৰ দুপাটটো অকণমান লাইট ৱেইটত লয় আৰু প্লেটছ বনাই লয় তেখেতক ক্ষীণ দেখাব। আমি কথা পাতিম, ফোন কল আৰু এটা আহিছে। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? হয় নমস্কাৰ, মই আশিষ ভূঞাই কলো গহপুৰৰ পৰা। কওক, কি জানিবলৈ বিচাৰিছে? মোৰ এজ বৰ্তমান 20, মই এতিয়া আপোনাৰ এবাৰ পূজাত কেনেকুৱা ধৰণৰ ড্ৰেছ পিন্ধিলে ভাল লাগিব? আপুনি শকত ক্ষীণ কেনেকুৱা আপোনাৰ ফিগাৰ? মই ক্ষীণ হয়। ক্ষীণ হয়? হয় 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 হয়। আপুনি পিন্ধিব পাৰে, আপুনি যদি ফেশ্বনেবল হয় তেতিয়া আপুনি ফাৰ্ষ্ট ডে
আপনি কটন কুর্তা লব পারে অকন ব্রাইট কালারত জিন্সৰ লগত আপনি শর্ট বা আপনি মিড লেংথৰ কুর্তা পিনহক আপনি ব্যান কলার লব কলার সেটটো অকমান ব্রড কৰি দিব তাৰ কাৰণে আপনি হকন দেখাব আৰু যেতিয়া আমি কটন কাপোৰ বিলাক পিনু তেতিয়া অকমান স্টিফ হৈ থাকে গতিকে আমাৰ বডিত লাগি না থাকে অকমান যদি আপনার বডিত কে 1 ইন 2 ইঞ্চ আপনি লুজ কৰি লয় তেখেতে তেতিয়া তেখেতে অকমান হকন দেখা যাব তেনেৰ নেক্সট ডে আপনি কুর্তাৰ লগত আপনি ওয়েস্ট কোট পিনিব পাৰে ওয়েস্ট কোটটো খুব অকমান আমাৰ হেলথটো অকমান কভার অফ কৰি থাকে যেতিয়া বডিটো ভাল দেখায় বডি শেপটো পোৱা যায় গতিকে তেখেতে ওয়েস্ট কোট লব পাৰে আৰু তেনে ধৰণে আপুনি যদি স্পেশাল আৰু অলপ ফেশনেবল হয় তেতিয়া আপুনি ট্ৰেডিশনেল প্ৰিন্টত সামাৰ কোট আপুনি ইউজ কৰিব পাৰে শর্ট এটা কুর্তা পিন্ধিলে জিন্সৰ লগত তাৰ লগত আপুনি এটা ধুনীয়া প্ৰিন্টৰ ট্ৰেডিশনেল প্ৰিন্টত আপুনি সামাৰ কোট ইউজ কৰিব পাৰে দ্যাট সুইট লাগিব তেখেতক হেলদি লাগিব আৰু খুব হেণ্ডসম লাগিব পূজাৰ বতৰত গতিকে এইটো একদম নিউ ট্ৰেণ্ড যে শর্ট কুর্তাৰ লগত আপুনি সামাৰ কোট একদম পাতলকৈ বনোৱা হয় যাৰ কাৰণে খুবেই কমফৰ্টেবল হয় আৰু খুব সুইট দেখায় নিশ্চয় আমি পুৰুষৰ কথা পাতি আছো যিহেতু পুৰুষে এবাৰ বিয়া বুলি বা পূজা বুলি কেনেকুৱা কেনেকুৱা কালাৰবিলাক বা কেনেকুৱা কেনেকুৱা ডিজাইনবিলাক ল'ব পাৰে ট্ৰেণ্ডত কি কি আছে এতিয়াতো নতুনকৈ যদি আমি ৱেডিঙত যাওঁ তেতিয়া ৱেডিঙত আমাৰ আজিকালি দুটা আউটফিট খুব চলে এটাতো আমি সদায় প্ৰিফাৰ কৰোঁ যে আমি যিকোনো ৱেডিং ইভেণ্টত আমি এটা ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধিব লাগে ট্ৰেডিশ্যনেল আউটফিট এটা আমি ৰাখিব লাগে আপোনাৰ ট্ৰেডিশ্যনেল আউটফিটত তেখেতসকলে বা যিকোনো হেৰিয়ে পুৰুষে শ্বেৰৱানী চুট ল'ব পাৰে আৰু যদি একদম এছামিজ কালচাৰটো তেখেতৰ ফেমিলি অকণমান ফ'কাছ কৰিব বিচাৰে শ্বেৰৱানী চুটৰ লগতে ধুতিটো তেখেতসকলে ৰাখিব পাৰে চুটটো ৰাখিলে ধুতিটো তেখেতসকলে তাৰ লগত এড কৰিলে খুব ধুনীয়া লাগে আৰু ইভিনিং যিটো পাৰ্টি থাকে আমাৰ আজিকালি বিয়াখন বেলেগ ধৰণে হয় ৰিচেপশ্যন পাৰ্টিটো বেলেগ ধৰণে হয় গতিকে ৰিচেপশ্যন পাৰ্টিও যিহেতু তেখেতসকলে এদিন ট্ৰেডিশ্যনেল আউটফিট পিন্ধিছে গতিকে নেক্সট ডে তেখেতসকলে চুটত যাব পাৰে আৰু চুটত এতিয়া ইন হৈছে ছেক্স গতিকে ছেক প্ৰিণ্ট ছেক্সৰ যিবিলাক প্ৰিণ্ট থাকে তেনেকুৱা প্ৰিণ্টৰ যদি দেখিলে থ্ৰী পিচেছ ৱেষ্ট চুট পিন্ধে ৱেষ্ট কোট ব্লেজাৰ্ছ এণ্ড পেণ্ট তেতিয়া খুব ভাল দেখে আমি কথা পাতিম আৰু জানিম আৰু বহুতো টিপছ ল'ম কিন্তু এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ফেশ্বন ডিজাইনাৰ আদিত্যমৰ সৈতে আহকৰ সৈতে পুনৰ কথা পাতোঁ আদিত্যম আমি কথা পাতি আছিলোঁ পুৰুষসকলৰ কাৰণে কেনেকুৱা কেনেকুৱা কালাৰবিলাক ডিজাইনবিলাক ইন হৈ আছে সেই বিষয়ে হয় আমি ৱেডিঙৰ কথা পাতি আছিলোঁ আমি তেনেকৈ চুটত এৰিছিলোঁ চুট পিন্ধিব পাৰে আৰু এতিয়া খুব ইন হৈ আছে ৱেষ্ট কোট যিসকলে কেজুৱেল আউটফিটৰ খুব প্ৰিফাৰ কৰে কমফৰ্টেবল ফিল কৰে তেখেতসকলেও যদি ৱেডিং ইভেণ্টত এটা খুব ট্ৰেডিশ্যনেল বা হাই ডিজাইনৰ ৱেষ্ট কোট তেখেতসকলে কেৰি কৰিব পাৰে খুব ভাল দেখিব আৰু কালাৰৰ ক্ষেত্ৰত তেনেকুৱা হৈছে যে এতিয়াও পুৰুষসকলেও খুব ব্ৰাইট কালাৰ পিন্ধিব পাৰে অকেজন লৈ যদি ৱেডিং ইভেণ্ট হয় তেতিয়া ব্ৰাইট কালাৰ পিন্ধিব পাৰে ৰয়েল ব্লু ৰেড ব্লেকিছ ৰেড অকণ ব্লেক ছেট এটা থাকিলে ভাল হয় যদি তেখেতৰ আউটফিটটো খুব মানে চিম্পল হয় তেতিয়া তেখেতসকলে খুব গৰ্জিয়াছ এটা যদি ৱেষ্ট কোট কেৰি কৰিব পাৰে এটা তেতিয়া ভাল লাগিব আৰু এতিয়া আৰু এটা বস্তু ইন হৈছে টাই ফেশ্বন যদি খুব ফৰ্মেল শ্বাৰ্ট পিন্ধে বা কেজুৱেল শ্বাৰ্ট পিন্ধে শ্বাৰ্টৰ লগত যদি এটা খুব ষ্টাইলিছ টাই ইউজ কৰে তেতিয়াও খুব চুইট লাগে আৰু ফেশ্বনেবল লাগে আৰু শ্বাৰ্ট আৰু টাইৰ কিবা কালাৰ কম্বিনেশ্যনৰ কথা আছে কালাৰ কম্বিনেশ্যন অপজিট কালাৰ আমি সদায় প্ৰিফাৰ কৰোঁ আমি সদায় এডভাইচ কৰোঁ যে শ্বাৰ্টটো যদি অলপ লাইট কালাৰ হয় টাইটো ডাৰ্ক কালাৰ হ'ব লাগে আৰু শ্বাৰ্টটো যদি ডাৰ্ক কালাৰ হয় তেতিয়া টাইটো লাইট কালাৰ যাব লাগে কিন্তু এতিয়া অলপ যিহেতু ৱৰ্কছ থাকে গতিকে যদি ৱৰ্কটো হেভি হয় আৰু চুইট কালাৰ হয় যিকোনো ডাৰ্ক কালাৰৰ লগত তেখেতসকলে টাইটো কেৰি কৰিব পাৰে নিশ্চয় গতিকে আমি আৰু কথা পাতিম জানিম পুনৰ ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মই শ্ৰী প্ৰণীতা কলিতে কৈ আছো হাজো ৰামদিয়াৰ পৰা কৈ আছো কব কি জানিবলৈ বিচাৰিছে মোৰ ছোৱালীজনীৰ বিষয়ে ক'ব বিচাৰিছো ক'ব মোৰ ছোৱালীজনী বহুত ক্ষীণ তাইৰ কাৰণে কি কাপোৰ পিন্ধিলে এডজাষ্ট হ'ব মানে শকত দেখা যেন লাগিব বয়স কিমান বয়স 14 বছৰ ধন্যবাদ ফোনটোৰ বাবে সৰু ছোৱালী 14 ইয়াৰ্ছ আমি অকণ সৰু বুলিয়ে ক'ব লাগিব তেখেতসকলক যদি অকণমান এতিয়া যেতিয়া
আপোনাৰ ফেস্টিভ সিজন যদি অকণ ফ্লোরেল প্রিন্টেড হেভি লং ফ্রক পিনাই লং মিনস অ্যাঙ্কল লেংথর ফ্রক পিলে কিটা খুব ভাল লাগে নট গাউন একদম ফুল লেংথ গাউনের কথা মই কব বিচার নাই তাতকে অকণ শর্ট যদি আমার অ্যাঙ্কলটো ভিজিবল হয় থাকে সেই হিসাবত যদি তেখেত কোনো ফ্রক পিনাই আর ফ্রকটো যদি দুটা দুটা পার্ট থাকে আপনার যেটা আমি আগতে কও যে ফিল ফিল থাকি বলে বহুত কিটা পার্ট থাকে এটা যদি তেখেতে ফিল করে নকরি পেলে যদি দুটা পার্টত করে আর অকণমান কাপড় যদি মোটা কাপড় লয় তেতিয়া ভাল লাগিব আর তার লগত এটা ফ্রকটোর লগত এটা ফুল স্লিভ ওয়েস্ট কোট তেখেত সকলক দিব পারে যেটা ফ্রকটো পিনিব তার লগত এটা ডিজাইনার যদি ফ্যাশনেবল ওয়েস্ট কোট তেখেতে ক্যারি করব পারে তেখেতে এটা অকমান হকত দেখাব আর খুব সুইট লাগিব নিশ্চয় খুব ধুনিয়া লগা হব তেতিয়া অকমান হকত লুক এটা আহিব এটা আমি জানিবলে বিচাৰিম আদিত্যমৰ কেনেকুৱা কেনেকুৱা ধৰণৰ প্ৰজেক্ট হাতত লোৱা হৈছে আৰু কি কি প্ল্যান কৰি আছে ইন ফিউচাৰ কৰাৰ কাৰণে এটো খুব ভাল ভাল কেইটামান প্ৰজেক্ট আহি আছে মই আপোনাৰ আফটাৰ পূজা গৈ আছোঁ নৰ্থ ইষ্ট ফেষ্টিভেল দিল্লী গতিকে এইবাৰ নৰ্থ ইষ্ট ফেষ্টিভেল দিল্লীত মই লৈ যাম একদম আমাৰ যিটো ৰ কালচাৰ আমাৰ যেনেকৈ অসমৰ পৰা ভাওনা কালচাৰ মই লৈ যাম তেনেকৈ মণিপুৰৰ আপোনাৰ কৃষ্ণৰাধা ডান্সটো এই তেনেকুৱা ধৰণৰ সেই যিটো আমাৰ ফক কালচাৰ একদম ৰ কালচাৰটো যিটো আমাৰ লগত একদম চহা জীৱনৰ লগত জড়িত তেনেকুৱা কালচাৰখিনিক মই এইবাৰ দিল্লী ৰেম্পত প্ৰেজেণ্ট কৰিম নৰ্থ ইষ্ট ফেষ্টিভেলত একদম নতুন ৰূপত কৰিম বুলি প্লেন কৰি আছোঁ নৱেম্বৰত হ'ব এইটো আফটাৰ ডেট ডিচেম্বৰত মোৰ যিটো নিজৰ এটা শ্ব' থাকে এইটো খুব এটা ডাঙৰ ইভেণ্ট আমি গুৱাহাটীত কৰি আছোঁ আপোনাৰ যিটো অল ইণ্ডিয়ান ব্ৰাইডেল চেৰেমনি তাৰ ওপৰত বেছ কৰিছোঁ আদিত্যম স্বয়ম্বৰ গতিকে এইবাৰ আদিত্যম স্বয়ম্বৰত ভাগ ল'বলৈ আহিছে বলিউডৰ বহুকেইগৰাকী অভিনেতা অভিনেত্ৰী আহিব টিভি ষ্টাৰ আহিব আপোনাৰ বহুতকেইজন আমাৰ স্পৰ্টছ তাৰকা স্পৰ্টছ চেলিব্ৰিটি আমাৰ লগতে ইনভল্ভ হৈ আছে গতিকে এইটো নৰ্থ ইষ্টৰ বহুতকেইখন ষ্টেটৰ পৰাও আমাক হেল্প কৰি আছে গতিকে গোটেই নৰ্থ ইষ্ট মিলি পেলাই আমি এইটো কৰি আছোঁ আদিত্যম স্বয়ম্বৰ ইয়াৰ কাম চলি আছে এতিয়া ডিচেম্বৰত আমি এইটো শ্ব' কৰিম তাৰপিছতে মই যাবগৈ লাগিব ডিচেম্বৰ জানুৱাৰীত লণ্ডন এখন মোৰ ফাৰ্ষ্ট মুভি চাউথৰ গতিকে সেইখনৰ শ্বুটিঙৰ কাৰণে মই ব্যস্ত থাকিম অহাটো বৰ্ষৰ প্ৰথম দুমাহ আৰু মই লণ্ডনত ব্যস্ত থাকিমগৈ চাউথ ইণ্ডিয়ান মুভিখনৰ কাৰণে নিশ্চয় 2017 আৰম্ভণি তেনেহ'লে খুবেই সুন্দৰ হ'ব আৰু স্বয়ম্বৰৰ কথা কৈছে যিহেতু নিশ্চয়কৈ স্বয়ম্বৰৰ কথা বা স্বয়ম্বৰ কনচেপ্ট লৈছে যেতিয়া ব্ৰাইড আৰু গ্ৰুম দুটাকে ভাবি পেলাই লোৱা হৈছে গতিকে কেনেকুৱা কেনেকুৱা ধৰণৰ ডিজাইনবিলাক লোৱা হৈছে আৰু মানে কালাৰ কম্বিনেশ্যন কেনেকুৱা ৰখা হৈছে গোটেইখিনি অকণমান জানিবলৈ বিচাৰিম থুলমূলকৈ একচুৱেলি আমাৰ কনচেপ্টটো আছিলে যে এতিয়া আমাৰ যিবিলাক ৱেডিং ইভেণ্ট হৈ থাকে সেই ইভেণ্টবিলাকৰ অকণমান আমি আমাৰ নিজস্বত্বটো হেৰুৱাই পেলাইছোঁ যেন আমাৰ অনুভৱ হয় কিন্তু আমাৰ স্বয়ম্বৰৰ এটাই উদ্দেশ্য যে আমি সেই অনুষ্ঠানটোৰ জৰিয়তে আমাৰ কেনেকৈ এখন যিটো ইণ্ডিয়ান ৱেডিং ছিষ্টেম আছে সেই ছিষ্টেমটোক আমি প্ৰেজেণ্ট কৰিব বিচাৰিম ইয়াতে আমি কালাৰ কম্বিনেশ্যন আমাৰ প্ৰত্যেকটো মানে ফাংচনত আমাৰ বহুতকেইটা ফাংচন থাকে মেহেন্দি থাকে সংগীত থাকে তেনেকৈ যেনেকৈ আমি অসমীয়াত আপোনাৰ জোৰোণ বুলি কওঁ তাৰপিছত আমাৰ নৌৱা বুলি কওঁ যিটো হালদি ৰচনটো তেনেকৈ আমি সেই গোটেইবিলাকক আমি খুব ধুনীয়াকৈ প্ৰেজেণ্ট কৰিম আৰু সেই হিচাপে কোনটো অনুষ্ঠানত কেনেকুৱা ধৰণৰ কালাৰ পিন্ধিব লাগে কেনেকৈ ধৰণে আপুনি ড্ৰেছ এটা কেৰি কৰিব লাগে আমি তাত প্ৰেজেণ্ট কৰিম ইয়াত আমাৰ অসমীয়া কালচাৰ অসমৰ মিউজিক সৰু সৰু বিয়াত আমি ব্যৱহাৰ কৰা সেই প্ৰত্যেকটো বস্তু দুৰলিটো হওক সেই নোৱাৰ তামোলটো হওক আমি কেনেকৈ প্ৰেজেণ্ট কৰিব লাগে কেনেকৈ নিব লাগে কইনাই লোৱা সেই চুৰি কটাৰীখন হওক কেনেকুৱাকৈ ধৰণে আমি ডেকৰেশ্যন কৰিব লাগে সেই প্ৰত্যেকটো সৰু সৰু কথা আমি তাত দেখাম গতিকে সম্পূৰ্ণ নীতি নিয়মেৰে গোটেইখিনি প্ৰেজেণ্ট কৰা হ'ব কনচেপ্টটো তেনেকৈ লোৱা হৈছে আমাৰ শুভেচ্ছা থাকিল আপোনালৈ আৰু অনুষ্ঠানটি যাতে ভাল হয় আপোনাৰ পৰিকল্পনাবিলাকত আপুনি সফল হয় আমি কামনা কৰিছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ আজিলৈ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি ফেশ্বন ডিজাইনাৰ আদিত্যম তেওঁৰ পৰা বহুতো ফেশ্বনেবল টিপছ আপোনালোকে পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা এইখিনিতে সামৰণি মাৰিব লাগিব কাইলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাছ শ্বেম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি